সংগ্ৰামৰ পথাৰত অখিল গগৈৰ পুত্ৰ হয়। সংগ্ৰামৰ পথাৰত অখিল গগৈৰ পুত্ৰ, পিতৃৰ পদাংক অনুসৰণ কৰি সংগ্ৰামৰ পথাৰত নাচিকেতা। শিলশাকুৰ উচ্ছেদ্য জনতাৰ কাষত অখিল গগৈৰ পুত্ৰ নাচিকেতা। শিলশাকুৰ উচ্ছেদৰ বিৰুদ্ধে অব্যাহত আছে প্ৰতিবাদী কাৰ্যসূচী। শিলশাকুৰ প্ৰতিবাদী লোকে অগ্নিশিখা সমদল উলিয়াই কালি দিনটোত সাব্যস্ত কৰিলে প্ৰতিবাদী কাৰ্যসূচী। উচ্ছেদৰ বিৰুদ্ধে বিভিন্ন দল সংগঠনেও অব্যাহত ৰাখিছে ধাৰাবাহিক প্ৰতিবাদ। লক্ষণীয়ভাৱে এইবাৰ প্ৰতিবাদকাৰী জনতাৰ কাষত দেখিবলৈ পোৱা গ'ল কৃষক নেতা তথা ৰাইজ দলৰ সভাপতি শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ পুত্ৰ নাচিকেতা। উচ্চতৰ মাধ্যমিকৰ ছাত্ৰ নাচিকেতাই ইতিমধ্যে যোগদান কৰিছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিত। শিলশাকুত প্ৰতিবাদ সাব্যস্ত কৰাৰ পাছতেই ছ'চিয়েল মিডিয়াযোগে প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে অখিল পুত্ৰ নাচিকেতাই। প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীয়ে অত্যাচাৰ চলোৱাৰ অভিযোগ উত্থাপন কৰিছে নাচিকেতাই। উল্লেখযোগ্য যে অসম জাতীয় বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা নাচিকেতাই সম্প্ৰতি নতুন দিল্লীত অধ্যয়ন কৰি আছে। সম্প্ৰতি ঘৰলৈ অহা নাচিকেতাই সংগ্ৰামৰ পথাৰত নামি থিয় হ'ল শিলশাকুৰ উচ্ছেদিত জনতাৰ কাষত। পিতৃৰ সংগ্ৰাম নিজেই কাষৰ পৰা দেখা নাচিকেতাই পিতৃৰ পদাংশ অনুসৰণ কৰি এতিয়া ভৰি দিছে সংগ্ৰামৰ কণ্টকময় পথত। আহক চাওঁ এই সম্পৰ্কত অখিল গগৈৰ পুত্ৰ নাচিকেতাই কি ক'ব খুজিছে। গণতান্ত্ৰিকভাৱে চৰকাৰৰ যি হিপক্ৰেচি সেইবিলাক আঙুলিয়াই দিয়াৰ বাবে 1200 পুলিচ এই ফেচিবাদী চৰকাৰে আমাৰ বিৰুদ্ধে পঠিয়াইছে। যেতিয়া কেমেৰাই দেখুৱাই থকা নাছিলে তেতিয়া মাইকী মানুহক পুৰুষ পুলিচে হাত দিছে। ছাত্ৰ হৈছে দেশৰ ভৱিষ্যত, বগৰাই দিয়া হৈছে, বগৰাই গুৰিওৱা হৈছে আৰু গুৰিওৱাৰ লগতে 3-4 পুলিচে এজন ছাত্ৰক টানি লৈ যোৱা হৈছে। আমি শ্ৰমজীৱী থলুৱা অসমীয়া খিলঞ্জীয়া খাটি খোৱা মানুহৰ কাৰণে মাত মাতিবলৈ আহিছিলোঁ। চৰকাৰে চাগে পিছত কোনোবা এজনে ক'ব যে ছাত্ৰনি কিয় মাত মাতিবলৈ আহিছিলা, হা ছাত্ৰইতো পঢ়া শুনা কাম, তোমালোকে কি কৰিবলৈ আহিছিলা? অসম আন্দোলন কোনে কৰিছিলে? ভাষা আন্দোলন কোনে কৰিছিলে? অসম আৰু ভাৰতৰ মাজত NRC হেৰি কোনে চহী কৰাইছিলে? সাধাৰণ মানুহৰ ঘৰ ভাঙি দিছে তাৰ, কিন্তু তেওঁলোকে আজমলৰ পুঁজিবাদীৰ, তেওঁ হিমন্ত সিঙৰ পুঁজিবাদীৰ, তেওঁ ৰাজনীতিকৰ মাটি চুবলৈ চেষ্টাও কৰা নাই। দালালৰ লগত চৰকাৰে কথা পাতি থাকিব পাৰে, সাধাৰণ যাৰ মাটি ঘৰ গৈছে তেওঁলোকৰ লগত এবাৰো চৰকাৰে কথা পতা নাই। আমি কেতিয়াও আপোচ নকৰোঁ, আমি অন্যায় য'তে দেখোঁ আমি তাতে মাত মাতিম আৰু আমি ছাত্ৰ সমাজে আৰু অসমীয়া ৰাইজে আৰু গোটেই পৃথিৱীৰ শ্ৰমিকে কেতিয়াও চৰকাৰে কৰা এনে অন্যায়ক পাহৰি নাযায়। আমি ক্ষমা নকৰোঁ, আমি আপোচ নকৰোঁ আৰু আমি যুঁজিম আৰু আমি জিকিম ইনকিলাব জিন্দাবাদ। কৃষক নেতা অখিল গগৈৰ পুত্ৰ নাচিকেতাৰ স্পষ্ট মন্তব্য আৰু কালি নাচিকেতাক দেখিবলৈ পোৱা গৈছিল শিলশাকুৰ উচ্ছেদ্য লোকৰ কাষত। এক প্ৰতিবাদী কাৰ্যসূচীৰ সন্মুখৰ পৰা নেতৃত্ব বহন কৰিছিল অখিল গগৈৰ পুত্ৰ নাচিকেতাই। আৰু অখিল গগৈৰ পুত্ৰ নাচিকেতাই ছ'চিয়েল মিডিয়াযোগে পৰৱৰ্তী পৰ্যায়ৰ তেওঁৰ নিজস্ব স্থিতিৰ কথা প্ৰকাশ কৰাৰ লগতে তেওঁৰ নিজৰ আদৰ্শৰ কথাও কেতবোৰ বিশেষভাৱে মন্তব্য প্ৰকাশ কৰিলে। আহি থকা দিনবিলাকত লক্ষণীয় হ'ব অখিল গগৈৰ পুত্ৰ নাচিকেতাৰ কাৰ্যসূচী।